নমস্কাৰ, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই প্ৰিয়ংকা, অসমীয়া বোৱাৰী। অন্য এটা ভিডিঅ'ৰ সৈতে আজি আপোনালোকৰ মাজলৈ আহিছোঁ। বহুদিন ভিডিঅ' দিব পৰা নাই, দিয়া নাই, আচলতে বনোৱাও নাই, বনাবলৈও সময় তেনেকৈ পোৱা নাই। আৰু আজি ভিডিঅ'টো বনাইছোঁ এটা বিশেষ কাৰণত। তো আজি হৈছে 27 তাৰিখ, দেওবাৰ। আজি ভিডিঅ'টো বনাবলৈ লৈছোঁ। আচলতে মই ভিডিঅ'টো আছিলে আগৰটো দেওবাৰৰ। এফালে বিহুক ৰখাই আছে, এফালে ভিডিঅ' বনাই আছে, আচলতে দিগদাৰ হৈ গৈছে, চৰি। ইফালে গুচি গুচিকৈ সি পৰি যাবগৈ বুলি ধৰি আহিলোঁ। অঁ, বাইদেউ কৈ আছিলোঁ যে আগৰটো দেওবাৰৰ আছিলে ভিডিঅ'টো। মই দেৱাশিষ্টাক লগ পাইছিলোঁ। আচলতে আমি গৈছিলোঁ টাউনলৈ কাম এটাত, তাৰপাছত ফাষ্টফুড এখনত খাবলৈ যাওঁতে দাদাক লগ পাইছিলোঁ। তো আমি আগতেও গম পাওঁ ভিডিঅ' যিহেতু সুকন্যা বাই দি থাকে বিন্দাছ সুকন্যা বুলি, যে প্ৰেগনেণ্ট হৈ আছিলে, সেইদিনাখনেই কংগ্ৰেচুলেট কৰিলোঁ বাৰু। কিন্তু খবৰটো আপোনালোকে পাইছে চাগে, কালি 27 তাৰিখে তেওঁলোকৰ এটা এজনী কন্যা সন্তান জন্ম হৈছে। তো আকৌ মই এই ভিডিঅ'টোৰ জৰিয়তে তেওঁক কংগ্ৰেচুলেট কৰিব বিচাৰিছোঁ। আৰু ভিডিঅ'টো আচলতে সেইদিনাখন ইমানকৈ কৰা নহ'লে, মই আচলতে বহুত মানে বহুত বেছি ইণ্ট্ৰভাৰ্ট হয়। মই মানে তেনেকৈ পটককৈ ক'বলৈ মানে বেয়া লাগিলে, তেনেকৈ ফাষ্টফুডত গৈছে। এনেই অন্য হোৱালে ক'লো হ'লে বাৰু, অ'কে। তো মানে কি হ'ল, সেইদিনাখন ফাষ্টফুডত নক'লোঁ মানে তেনেকৈ ভিডিঅ' কৰিম বুলি, অকণমানকৈ ভিডিঅ' এটা কৰি দিছিলোঁ আপোনাক। এয়া চেলফি মাৰি আছিলে, এয়া চাগে তেওঁৰ লগৰ হ'ব নেকি, বহুত ফ্ৰেণ্ডলি কথা পাতি আছিলে, সেয়া হোৱাৰ কাৰণে ভাবিছোঁ চাগে যোৰহাটৰ লগৰ চাগে তেওঁ। আৰু সেয়াই তেনেকৈ চেলফি লওঁতে মই ভিডিঅ'টো ল'লোঁ আচলতে। বাকী কথা পাতিছিলোঁ, সেইখিনি ভিডিঅ' নকৰিলোঁ। তেওঁলোকৰ আগতীয়াকৈ মাক দেউতাক হোৱাৰ কংগ্ৰেচুলেট কৰিলোঁ, সেয়াও ভিডিঅ' নকৰিলোঁ। কিন্তু মই কৈ দিছোঁ আৰু, কৈছিলোঁ তেওঁলোকক। তো এয়া আমি খাব গৈছিলোঁ পণ্ডিত ফাষ্টফুড আছিলে, তাৰ ফুড ৰিভিউটোও মই দি দিম বুলি ভাবিছোঁ। তাত মই বাবাৰো অৰ্ডাৰ কৰিছিলোঁ আৰু হাজবেণ্ডে চাওমিন অৰ্ডাৰ কৰিছিলে। চিকেন চাওমিনটো খাই ভালেই পালে বাৰু। তাৰপিছত মই বাবাৰোল অৰ্ডাৰ কৰিছিলোঁ, বাবাৰোলটো ঠিকে আছিলে খাবলৈ, আপোনালোকে এদিন ট্ৰাই কৰি চাব পাৰে। তাত মই অন্যটো খাইছোঁ, মানে ঠিকে আছিলে আৰু, বহুত ভাল বুলিও নকওঁ, কিন্তু আপোনালোকে এদিন ট্ৰাই কৰি চাব পাৰে তাত পণ্ডিত ফাষ্টফুডত। বাকী সেয়াই আজি আচলতে ৰিভিউটো হৈ গ'ল দেৱাশিষ দাৰ কাৰণে, নহ'লে মই ভিডিঅ' নকৰিলোঁ হ'লে বাৰু। ফুড ৰিভিউ কৰিম বুলি ভাবি থাকোঁ, কিন্তু মানে কৰিবলৈ সাহসে নহয় বাহিৰত তেনেকৈ। তো সেয়াই তেওঁ লগ পালোঁ সেইদিনাখন, কংগ্ৰেচুলেট কৰিলোঁ আৰু ভাল লাগিছে। আজি খবৰটো পাইছোঁ আচলতে, ভিডিঅ' এটা চাইছিলোঁ। তো তাত গম পালোঁ যে তেওঁলোকৰ এটা কইনা এজনী কইনা সন্তান জন্ম হ'ল, যোৰহাটতে আছে এতিয়া। তো সেয়াই আৰু ভিডিঅ'টো আজি বোলো বনাই পেলাই আপোনালোকৰ মাজত দি দিওঁ, দাদাকো লগ পাইছিলোঁ সেইটোও দেখাওঁ। তো সেয়াই আজিৰ ভিডিঅ'টো। তেতিয়াহ'লে আপোনালোকে চালে যে আজিৰ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব। থেংক ইউ।